কিছু নতুন আপডেট লৈ আহিছো মাত্র কেইটামান মুহূর্তৰ পিছতে দিশপুৰত এখন উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত হ'ব য'ত ৰাজ্যৰ কোভিড পৰিস্থিতিৰ সম্পৰ্কত মুখ্যমন্ত্রী আলোচনা কৰিব কিন্তু তাৰ পূৰ্বে ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে অসমৰ জনতাৰ বাবে এই মুহূৰ্তত কেবাটাও বৃহৎ কথা কৈছে অসমত লকডাউন চৰকাৰে ঘোষণা নকৰে এয়া মুখ্যমন্ত্রীয়ে স্পষ্ট কৰি দিছে কিন্তু জি সকলে এতিয়া লৈকে ভেকচিন লোৱা নাই তেওঁ লোকৰ বাবে হিমন্ত বিশ্ব শর্মাৰ চৰকাৰখনে কঠোৰ নিয়ম ৰাজ্যত বলবৎ কৰিব পার্সনাল টাইমে এই মুহূর্তত নতুন আপডেট আপনাদের বাবে লৈ আহিছো অসমত দিয়া নহয় লকডাউন মুখ্যমন্ত্রী এই কথা স্পষ্ট কৰি দিছে যে ৰাজ্যত লকডাউন ঘোষণা কৰা নহয় ভেকচিন যি সকল ব্যক্তিয়ে লোৱা নাই যি সকলে এতিয়াও ভেকচিন লোৱা নাই তেওঁ লোকৰ বাবে চৰকাৰে কঠোৰ নিয়ম আনিব তেওঁ লোকৰ বাবে ৰেষ্ট্ৰিকচন লৈ অহা হ'ব এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে বৈঠকৰ আগতে সেই ইংগিত প্ৰদান কৰিছে যিসকলে ভেকচিনৰ ছেকেণ্ড ড'জ লোৱা নাই দ্বিতীয় ড'জ লোৱা নাই তেওঁলোকক শীঘ্ৰে ভেকচিন লোৱাৰ আহ্বান কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ লগতে কেইবাটাও নতুন নিয়ম আহিব কভিডৰ পৰিস্থিতিৰ সম্পৰ্কত মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে উচ্চস্তৰীয় বৈঠক আছে য'ত ৰাজ্যত অমিক্ৰনৰ বৰ্তমান যি অৱস্থা তাৰ ওপৰত আলোচনা কৰা হ'ব কোভিড পরিস্থিতি নিয়ন্ত্রণের সরকারে কিছু নিষেধাজ্ঞা লৈ আহিব লকডাউন মানে কিন্তু কিছু নিষেধাজ্ঞা আনিব কি নিষেধাজ্ঞা আহিব পাৰে তাৰো ইঙ্গিত প্রদান কৰিছে মুখ্যমন্ত্রী মুখ্যমন্ত্রীয়ে কৈছে জনতাই পুনৰবাৰ মাস্ক পৰিধান কৰাটো ৰাজ্যত বাধ্যতামূলক হ'ব অর্থাৎ কঠোৰভাৱে মাস্ক নিপিন্ধিলে কিছু দিনৰ পিছতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব তাৰ ইঙ্গিত মুখ্যমন্ত্রীয়ে কৈছে বজাৰসমূহত ভিৰ কমাব লাগিব ইয়াৰ দ্বিতীয়টো কথা উল্লেখ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শর্মাই মাস্ক পৰিধান কৰিব লাগিব বজাৰত জনতাৰ ভিৰ কমাব লাগিব কিন্তু জীৱন আৰু জীৱিকা সমান্তৰালভাৱে চলি থাকিব লাগিব আৰু তাৰ বাবে লকডাউন ঘোষণা কৰা নহয় নতুন এছঅপিত কি কি আহিব তাৰ ইংগিত এই মুহূৰ্তত প্ৰদান কৰিছে যিসকল ফুললি ভেকচিনেটেড যিসকলে ভেকচিন লৈছে তেওঁলোকৰ ক্ষেত্ৰত বৰ বিশেষ বাধা নিষেধ নাথাকে অর্থাৎ আপনি যদি ভ্যাকসিনের দুইটা ডোজ লৈছে আপনি স্বাভাবিক জীবন যাত্রা অব্যাহত রাখব পাৰিব কিন্তু যিসকলে ভ্যাকসিন লোৱা নাই তেওঁলোকৰ ওপৰত বাধা নিষেধ আহিব তেওঁলোকৰ ওপৰত আজি চৰকাৰে কঠোৰ নিয়ম লৈ আহিব পাৰে আৰু মুখ্যমন্ত্ৰীয়ে এই মুহূৰ্তত ৰাজ্যবাসীক সেই কথা অৱগত কৰিছে কিন্তু ভাল কথাটো হৈছে বহুতৰ মনত প্ৰশ্ন আছিলে যে লকডাউন দিয়া হ'ব নেকি ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কৈছে লকডাউন ঘোষণা কৰা নহয় বৈঠকৰ পূৰ্বে এই কথা নিশ্চিত কৰিছে যিসকলে ভেকচিনৰ এটাও ড'জ লোৱা নাই বা এতিয়ালৈকে আনভেকচিনেটেড হৈ আছে ফুললি ভেকচিনেটেড হোৱা নাই তেওঁলোকৰ ওপৰত কঠোৰ নিয়ম আনিব তেওঁলোকৰ ক্ষেত্ৰত ৰেষ্ট্ৰিকচন লৈ আহিব এতিয়াও যিসকলে দ্বিতীয় ড'জ ল'বলৈ বাকী আছে তেওঁলোকক ভেকচিন লোৱাৰ বাবে শীঘ্ৰে আহ্বান কৰিছে মুখ্যমন্ত্ৰীয়ে অমিক্ৰনৰ প্ৰতি লক্ষ্য ৰাখি এই আহ্বান জনোৱা হৈছে কোভিডৰ পৰিৱেশ পৰিস্থিতিৰ সম্পৰ্কত এছঅপিৰ পূৰ্বে এই মুহূৰ্তত উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত হ'ব আৰু তাৰ পূৰ্বে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যবাসীক এই কথা জনাই দিছে কোভিড যাতে বিয়পিব নোৱাৰে অমিক্ৰন যাতে বিয়পিব নোৱাৰে তাৰ বাবে চৰকাৰে কঠোৰ নিয়ম লৈ আহিব কিছু নিষেধাজ্ঞা চৰকাৰৰ তৰফৰ পৰা লৈ অহা হ'ব কি কি নিয়ম আহিব জনতাই ৰাজহুৱা স্থানত মাস্ক পিন্ধাটো বাধ্যতামূলক মাস্ক পৰিধান নকৰিলে তেওঁলোকৰ ওপৰত হয়তো কঠোৰ ব্যৱস্থা লোৱা হ'ব পাৰে মাস্ক পিন্ধা প্ৰক্ৰিয়াটো পুনৰ চৰকাৰে ইমপ্লিমেণ্ট কৰিব হিমন্ত বিশ্ব শৰ্মাই কৈ দিলে যিসমূহ বজাৰ আছে সেই বজাৰত ভিৰ কমাব লাগিব বজাৰত যাতে ব্যাপক ভিৰ নহয় জনসমাগম নহয় তাৰ ওপৰত নজৰ ৰাখিব লাগিব এয়া নতুন নিয়ম মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে আহিব পাৰে কিন্তু জীৱন আৰু জীৱিকা সমান্তৰালভাৱে চলি থাকিব তাৰ বাবেই লকডাউন ঘোষণা নকৰে মুখ্যমন্ত্ৰীয়ে এই কথা স্পষ্ট কৰি দিছে আমাৰ লগত মুখ্যমন্ত্ৰীৰ এই মুহূৰ্তত তেখেতে দিয়া মন্তব্য আছে সেই মন্তব্য আমি আপোনালোকক দেখুৱাই লৈছোঁ আমি কোনো কাৰণতে লকডাউনৰ ফালে যাব খোজা নাই যিসকলে দ্বিতীয় ড'জৰ ইনজেকশ্যন লোৱা নাই তেওঁলোকে দ্বিতীয় ড'জ ল'ব লাগে ৰাইজৰ ওপৰতে নিৰ্ভৰ ভেকচিনেটেড মানুহৰ ওপৰত বহুত বেছি ৰেষ্ট্ৰিকশ্যন নাথাকে কিন্তু নন ভেকচিনেটেড মানুহৰ ওপৰত ৰেষ্ট্ৰিকশ্যন থাকিব এতিয়া সাতটা বজাৰ পৰা আমাৰ মিটিং হ'ব দুই ঘণ্টা মিটিং চলিব গতিকে যি ক'বতো কালিয়ে ক'ব কিন্তু এনেকুৱা বহুত বেছি ডাঙৰ এছঅপি নহয় কাৰণ আমি কোনো কাৰণতে লকডাউনৰ ফালে যাব খোজা নাই অকণমান ক'ৰবাত
কিবা দুই এটা আমি আৰম্ভ কৰিম, কাৰণ অমিক্ৰনৰ ভয়াবহতাৰ ওপৰত এতিয়াও আমি অসমত এছেছমেণ্ট এটা হ'ব বাকী আছে। গতিকে ৰাইজে মাস্কলৈকে হয়তো ঘূৰি আহিব লাগিব, অলপমান বজাৰে সমাৰে ভিৰ কমাব লাগিব, কিন্তু জীৱন আৰু জীৱিকা দুয়োটাই যাতে চলি থাকে তাৰ কাৰণে ব্যৱস্থা লোৱা হ'ব। বিহুটোতো ঘৰত হয়, ভোগালী বিহু আমাৰ ঘৰত হয়, ভোগালী বজাৰটো চলিব, মইতো আগতেই কৈছোঁ বজাৰ কিয় নচলিব, বজাৰত অলপ নিয়ম মানি চলিলে হ'ল, যে আমি বজাৰ কৰিব গৈছোঁ মাস্কখন লৈ গ'লে হ'ল, আমাৰ 10 তাৰিখৰ পৰা বেজী হ'ব, বয়োজ্যেষ্ঠসকলে বেজী ল'লে হ'ল, যিসকলে দ্বিতীয় ড'জৰ ইনজেকশ্যন লোৱা নাই তেওঁলোকে দ্বিতীয় ড'জ ল'ব লাগে, ৰাইজৰ ওপৰতে নিৰ্ভৰ, ভেকচিনেটেড মানুহৰ ওপৰত বহুত বেছি ৰেষ্ট্ৰিকশ্যন নাথাকে, কিন্তু নন ভেকচিনেটেড মানুহৰ ওপৰত ৰেষ্ট্ৰিকশ্যন থাকিব। আমি কোনো কাৰণতে লকডাউনৰ ফালে যাব খোজা নাই, যিসকলে দ্বিতীয় ড'জৰ ইনজেকশ্যন লোৱা নাই তেওঁলোকে দ্বিতীয় ড'জ ল'ব লাগে, ৰাইজৰ ওপৰতে নিৰ্ভৰ, ভেকচিনেটেড মানুহৰ ওপৰত বহুত বেছি ৰেষ্ট্ৰিকশ্যন নাথাকে, কিন্তু নন ভেকচিনেটেড মানুহৰ ওপৰত ৰেষ্ট্ৰিকশ্যন থাকিব। এতিয়া 7টা বজাৰ পৰা আমাৰ মিটিং হ'ব, 2 ঘণ্টা মিটিং চলিব, গতিকে যি ক'বতো কালিয়ে ক'ব, কিন্তু এনেকুৱা বহুত বেছি ডাঙৰ SOP নহয়, কাৰণ আমি কোনো কাৰণতে লকডাউনৰ ফালে যাব খোজা নাই। অকণমান ক'ৰবাত কিবা দুই এটা আমি আৰম্ভ কৰিম, কাৰণ অমিক্ৰনৰ ভয়াবহতাৰ ওপৰত এতিয়াও আমি অসমত এছেছমেণ্ট এটা হ'ব বাকী আছে, গতিকে ৰাইজে মাস্কলৈকে হয়তো ঘূৰি আহিব লাগিব, অলপমান বজাৰে সমাৰে ভিৰ কমাব লাগিব, কিন্তু জীৱন আৰু জীৱিকা দুয়োটাই যাতে চলি থাকে তাৰ কাৰণে ব্যৱস্থা লোৱা হ'ব। বিহুটোতো ঘৰত হয়, ভোগালী বিহু আমাৰ ঘৰত হয়, ভোগালী বজাৰটো চলিব, মইতো আগতেই কৈছোঁ বজাৰ কিয় নচলিব, বজাৰত অলপ নিয়ম মানি চলিলে হ'ল, যে আমি বজাৰ কৰিব গৈছোঁ মাস্কখন লৈ গ'লে হ'ল, আমাৰ 10 তাৰিখৰ পৰা বেজী হ'ব, বয়োজ্যেষ্ঠসকলে বেজী ল'লে হ'ল, যিসকলে দ্বিতীয় ড'জৰ ইনজেকশ্যন লোৱা নাই তেওঁলোকে দ্বিতীয় ড'জ ল'ব লাগে, ৰাইজৰ ওপৰতে নিৰ্ভৰ, ভেকচিনেটেড মানুহৰ ওপৰত বহুত বেছি ৰেষ্ট্ৰিকশ্যন নাথাকে, কিন্তু নন ভেকচিনেটেড মানুহৰ ওপৰত ৰেষ্ট্ৰিকশ্যন থাকিব।